মাদুৰবৰ্জু পৰিস্মিতা ধুনীয়াই এতিয়া প্ৰধানমন্ত্ৰীৰ কথা হৈছে ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মু ফিজি নিউজিলেণ্ড আৰু ডেমলেছ ভ্ৰমণৰ অন্তত কালি বিয়লি নতুন দিল্লীত উপস্থিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 25 আগষ্টত সম্প্ৰচাৰ হ'বলগীয়া আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ বাবে জনসাধাৰণৰ পৰা দিহা পৰামৰ্শ বিচাৰিছে ৰাজস্থানৰ বিভিন্ন অংশত যোৱা শনিবাৰৰ পৰা হোৱা নেৰানেপেৰা বৰষুণৰ ফলত কমেও 22 জন লোকৰ মৃত্যু হৈছে আৰু ষ্টেট ডিফেন্সত কালি নিশা বৰ্ণাঢ্য কাৰ্যসূচীৰে পেৰিছ অলিম্পিক 2024ৰ অন্ত পৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পেৰিছ অলিম্পিকত ভাৰতীয় এথলীটসকলৰ প্ৰদৰ্শনক প্ৰশংসা কৰিছে ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মু ফিজি নিউজিলেণ্ড আৰু টিমৰ-লেষ্ট ভ্ৰমণৰ অন্তত কালি বিয়লি নতুন দিল্লীত উপস্থিত হয় এই ভ্ৰমণৰ সময়ছোৱাত দ্বিপাক্ষিক সম্পৰ্ক সবল কৰাৰ উপৰি বিভিন্ন গুৰুত্বপূৰ্ণ দিশ সন্দৰ্ভত বুজাবুজিৰ চুক্তি আৰু দ্বিপাক্ষিক চুক্তি স্বাক্ষৰিত হয় ৰাষ্ট্ৰপতিৰ ভ্ৰমণকালত ভাৰত আৰু নিউজিলেণ্ডৰ মাজৰ বাণিজ্যিক সুচলতা বৃদ্ধি কৰাৰ উদ্দেশ্যে দেশ দুখনৰ মাজত দ্বিপাক্ষিক শুল্ক সহযোগিতা ব্যৱস্থাপনা চুক্তি স্বাক্ষৰিত হয় দুয়োখন দেশে জামনগৰত থকা পৰম্পৰাগত ঔষধৰ গোলকীয় কেন্দ্ৰৰ জৰিয়তে পৰম্পৰাগত ঔষধ সন্দৰ্ভত উৎকৃষ্ট কৌশল বিনিময় কৰাৰ বাবে সহমতি প্ৰকাশ কৰিছে আজি টিমৰ-লেষ্টত প্ৰচাৰ ভাৰতী আৰু টিমৰ-লেষ্ট ৰাজহুৱা সম্প্ৰচাৰ সংস্থা ৰেডিঅ' টেলিভিজন টিমৰ-লেষ্ট RTTLৰ মাজত সহযোগিতাৰ বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হয় তদুপৰি বিষয়া তথা কূটনৈতিক পাৰপত্ৰ থকাসকলৰ বাবে নিচা সুচলতা আৰু সাংস্কৃতিক বিনিময়ৰ কাৰ্যসমূহৰ ক্ষেত্ৰত সহযোগিতাৰ বুজাবুজিৰ চুক্তিও স্বাক্ষৰিত হয় ইপিনে ফিজিত দুই দেশৰ মাজত 100খন বিচনাযুক্ত ছুপাৰ স্পেচিয়েলিটী হৃদৰোগ বিভাগৰ চিকিৎসালয়ৰ বাবে ভূমি আবণ্টনৰ নথি পত্ৰ আনুষ্ঠানিকভাৱে হস্তান্তৰ কাৰ্যসূচীও সম্পন্ন হয় এই ভ্ৰমণৰ সময়ছোৱাত ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুক কম্পেনিয়ন অব দ্য অৰ্ডাৰ অব ফিজি আৰু গ্ৰেণ্ড কলাৰ অব দ্য অৰ্ডাৰ অব টিমৰ-লেষ্ট সন্মান আগবঢ়োৱা হয় ৰাষ্ট্ৰপতিগৰাকীৰ এই তিনি ৰাষ্ট্ৰ ভ্ৰমণে দেশকেইখনৰ সৈতে ভাৰতৰ গভীৰ ঐতিহাসিক মিত্ৰতা সবল কৰি তোলাৰ লগতে এই মিত্ৰতাক নতুন ক্ষেত্ৰলৈ সম্প্ৰসাৰিত কৰিব বুলি আশা কৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 25 আগষ্টত আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ জনসাধাৰণৰ সৈতে মৰম ভাৱ ব্যক্ত কৰিব এয়া হ'ব অনুষ্ঠানটিৰ 113 সংখ্যক খণ্ড প্ৰধানমন্ত্ৰীয়ে এই অনুষ্ঠানৰ বাবে জনসাধাৰণৰ পৰা দিহা পৰামৰ্শ বিচাৰিছে জনসাধাৰণে 1800-11-7800 এই শুল্কবিহীন নম্বৰত ফোন কৰি প্ৰধানমন্ত্ৰীলৈ দিহা পৰামৰ্শ আগবঢ়াব পাৰিব তেওঁলোকে লগতে নৰেন্দ্ৰ মোদী এপ অথবা মাইক্ৰ মুকলি মঞ্চৰ যোগেদিও পৰামৰ্শ আগবঢ়াব পাৰিব অনুষ্ঠানটিৰ আসন্ন খণ্ডৰ বাবে 23 আগষ্ট পৰ্যন্ত পৰামৰ্শ গ্ৰহণ কৰা হ'ব আকাশবাণী দূৰদৰ্শনৰ সমগ্ৰ নেটৱৰ্কৰ লগতে আকাশবাণীৰ ৱেবছাইট আৰু নিউজন এআইৰ মোবাইল এপ যোগে এই অনুষ্ঠান প্ৰচাৰ কৰা হ'ব আকাশবাণী দূৰদৰ্শন নিউজ প্ৰধানমন্ত্ৰী কাৰ্যালয় আৰু তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ ইউটিউব চেনেল যোগেও এই অনুষ্ঠান প্ৰচাৰ কৰা হ'ব আকাশবাণী প্ৰচাৰ হোৱাৰ ঠিক পাছতে অনুষ্ঠানটিৰ আঞ্চলিক ভাষান্তৰ প্ৰচাৰ কৰিব কেন্দ্ৰীয় মন্ত্ৰী জি কিষাণ ৰেড্ডীয়ে হায়দৰাবাদত কালি তিৰংগা ৰেলী মুকলি কৰে শ্ৰীৰেড্ডীয়ে সংবাদ মাধ্যমৰ আগত স্বাধীনতা দিৱস উদযাপনৰ আৰম্ভণি ঘোষণা কৰে তেওঁ কয় যে বিগত 3 বছৰ ধৰি কেন্দ্ৰীয় চৰকাৰৰ সহযোগত বৰ্ণাঢ্য কাৰ্যসূচীৰে স্বাধীনতা দিৱস পালন কৰি অহা হৈছে তেওঁ জনসাধাৰণক বিশেষকৈ ছাত্ৰ ছাত্ৰী আৰু স্বেচ্ছাসেৱী সংস্থাসমূহক দেশৰ ঐক্য তথা জাতীয় একতাক সুৰক্ষা দিবলৈ আহান জনায় প্ৰধানমন্ত্ৰীয়ে হৰ ঘৰ তিৰংগা কাৰ্যসূচীৰ অধীনত প্ৰতিঘৰতে জাতীয় পতাকা উত্তোলন কৰিবলৈ আহান জনোৱাৰ কথা উল্লেখ কৰি কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কয় যে স্বাধীনতাৰ 75 বছৰ উপলক্ষে যোৱাবাৰ প্ৰায় 23 কোটি ভাৰতীয়ই নিজৰ নিজৰ ঘৰত জাতীয় পতাকা উত্তোলন কৰে তিৰংগা যাত্ৰাকে ধৰি এই উৎসৱ অহা 15 আগষ্টলৈকে অব্যাহত থাকিব দেশৰ 170খন চহৰৰ 2024 বৰ্ষৰ চিকিৎসা বিজ্ঞানৰ স্নাতকোত্তৰ পৰীক্ষা নেটি কালি সফলতাৰে অনুষ্ঠিত হৈ যায় চিকিৎসা বিজ্ঞানৰ ৰাষ্ট্ৰীয় পৰীক্ষা বোৰ্ডে জনোৱা মতে এইবাৰ প্ৰায় 2,28,540খন এডমিট কাৰ্ড পৰীক্ষাৰ্থীসকলক প্ৰেৰণ কৰা হৈছে পৰীক্ষা সুচাৰুৰূপে পৰিচালনা কৰাৰ বাবে কেন্দ্ৰসমূহত 1,950জনতকৈ অধিক স্বতন্ত্ৰ মূল্যায়ক আৰু 300 ফ্লাইং স্কোৱাডৰ সদস্য প্ৰযুক্তি দিয়া হৈছে পৰীক্ষা সন্দৰ্ভত যাতে কোনোধৰণৰ ভুল তথ্য বিয়পি নপৰে তাৰ বাবে চিকিৎসা বিজ্ঞানৰ ৰাষ্ট্ৰীয় পৰীক্ষা বোৰ্ডে সামাজিক মাধ্যমসমূহ সুক্ষ্মভাৱে নিৰীক্ষণ কৰিছে তেওঁলোকে উল্লেখ কৰা অনুসৰি পৰীক্ষা সুকলমে অনুষ্ঠিত কৰিবৰ বাবে বিভিন্ন সংস্থাৰ মাজত ঘনিষ্ঠ সমন্বয়ৰ লগতে নিৰাপত্তাৰ বিষয়টোক লৈ অধিক গুৰুত্ব প্ৰদান কৰা হৈছে ৰাজস্থানৰ বিভিন্ন অংশত যোৱা শনিবাৰৰ পৰা হোৱা নিৰানিকা বৰষুণৰ ফলত কমেও 22 জন লোকৰ মৃত্যু হৈছে
প্ৰবল বৰষুণৰ ফলত কালি ৰাজ্যখনৰ জয়পুৰ কাৰোলি সাৱাই মাধুপুৰ আৰু দৌচাৰ বাটপথসমূহ পাৰ হৈ যায়। কৰ্তৃপক্ষই এই অঞ্চলকেইটাৰ লগতে গংগাপুৰ আৰু ভাৰতপুৰ জিলাৰ সকলো চৰকাৰী আৰু ব্যক্তিগত বিদ্যালয়সমূহ আজি বন্ধ ঘোষণা কৰিছে। ৰাজ্যৰ মুখ্যমন্ত্ৰী ভৱেন্দ্ৰ শৰ্মাই জয়পুৰত জ্যেষ্ঠ বিষয়াসকলৰ সৈতে এখন বৈঠকত মিলিত হৈ পৰিস্থিতিৰ বুজ লয়। তেওঁ বিষয়াসকলক বৰষুণৰ ফলত ক্ষতিগ্ৰস্ত অঞ্চলসমূহত সাহায্য কাৰ্যসূচী তীব্ৰতৰ কৰি তোলাৰ লগতে অনাগত দিনকেইটাত বতৰ বিজ্ঞান বিভাগৰ আগলি বতৰ অনুসৰি যাৱতীয় ব্যৱস্থা লবলৈ আহান জনায়। বতৰ বিজ্ঞান বিভাগে ৰাজ্যখনৰ সাতখন জিলাত আজি প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা প্ৰকাশ কৰি সতৰ্কতা জাৰি কৰিছে। ছিকিউৰিটিজ এণ্ড এক্সচেঞ্জ বৰ্ড অব ইণ্ডিয়া চমুকৈ চিবিল বেকাৰীসকলক হিউমেন ৰাইটৰ প্ৰতিবেদন বিশ্বাসত লোৱাৰ পূৰ্বে বিষয়টোৰ সন্দৰ্ভত অধিক অধ্যয়নৰ পৰামৰ্শ আগবঢ়াইছে। এটা বিবৃতিত চিবিআইয়ে বিনিয়োগকাৰীসকলক হিউমেন ৰাইটৰ প্ৰতিবেদনৰ আঁৰত থকা প্ৰকৃত স্বাৰ্থ সঠিকভাৱে অধ্যয়নৰ বাবে আহান জনায়। বৰ্ডৰ শ্বেয়াৰ বজাৰ নিয়ন্ত্ৰণকাৰী সংস্থাটোৱে হিণ্ডেনবাৰ্গৰ প্ৰতিবেদনৰ অভিযোগ খণ্ডন কৰি কয় যে স্বাৰ্থৰ সংঘাতৰ সৈতে জড়িত সমস্যাসমূহ সমাধানৰ বাবে তেওঁলোকৰ হাতত পৰ্যাপ্ত অভ্যন্তৰীণ ব্যৱস্থা আছে। চিবিআইয়ে লগতে উল্লেখ কৰে যে পূৰ্বে হিণ্ডেনবাৰ্গৰ প্ৰতিবেদনে আদানী গ্ৰুপৰ বিৰুদ্ধে অনা অভিযোগসমূহৰ যথাযথ তদন্ত কৰিছে। চিবিআইয়ে লগতে কয় যে ভাৰতীয় মূলধন বজাৰৰ অখণ্ডতা আৰু ইয়াৰ শৃংখলাবদ্ধ উন্নয়ন আৰু বিকাশ নিশ্চিত কৰাৰ বাবে তেওঁলোক প্ৰতিশ্ৰুতিবদ্ধ। ইফালে এছ'চিয়েচন অব মিউচুৱেল ফাণ্ডছ ইন ইণ্ডিয়া চমুকৈ AMFI চিবিৰ অধ্যক্ষ মাধৱী পুৰী বোস আৰু তেওঁৰ স্বামী ধাবাল বোসৰ বিৰুদ্ধে হিণ্ডেনবাৰ্গে অনা অভিযোগ খণ্ডন কৰিছে। আকাশবাণী বাতৰি সেৱা বিভাগৰ দ্বিভাষিক ফোন অনুষ্ঠান পাব্লিক স্পীকত আজি নিশা 9:30 বজাত দুৰ্যোগৰ সময়ত নিৰাপদে থকাৰ উপায় সন্দৰ্ভত ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ সদস্য কৃষ্ণ এছ বৎস্য আৰু নতুন দিল্লীৰ অখিল ভাৰতীয় আয়ুৰ্বেদিক প্ৰতিষ্ঠানৰ জেপিএম ট্ৰমা চেণ্টাৰৰ মুৰববী ডঃ কামৰণ ফাৰুকৰ সৈতে হোৱা এটি আলোচনা প্ৰচাৰ কৰা হ'ব। আগ্ৰহী শ্ৰোতাসকলে অনুষ্ঠান চলি থকাৰ সময়ত 01123425 আৰু 01123441444 নম্বৰত ফোন কৰি দুৰ্যোগৰ সময়ত নিৰাপদে থকা বিভিন্ন দেশৰ বাবদ বিশেষজ্ঞগৰাকীক প্ৰশ্ন সুধিব পাৰিব। তেওঁলোকৰ লগতে হোৱাটছএপযোগে 9289940044 নম্বৰলৈ প্ৰশ্ন প্ৰেৰণ কৰিব পাৰিব। আকাশবাণীৰ FM গোল্ড চেনেল আৰু অতিৰিক্ত ফ্ৰিকুৱেঞ্চিসমূহত এই অনুষ্ঠান শুনিবলৈ পোৱা যাব। শ্ৰোতাসকলে আমাৰ ৱেবছাইট newsonair.co.in আৰু ইউটিউব চেনেল newsonair অফিচিয়েল যোগেও এই অনুষ্ঠান শুনিবলৈ পাব। ষ্টেট অব ফ্ৰান্সত কালি নিশা বৰ্ণাঢ্য কাৰ্যসূচীৰে পেৰিছ অলিম্পিক 2024ৰ অন্ত পৰে। ভাৰতে এইবাৰৰ অলিম্পিকত এটা ৰূপ আৰু 5টা ব্ৰঞ্জসহ মুঠ 6টা পদক লাভ কৰি 71 সংখ্যক স্থানত থাকে। ইয়াৰ পূৰ্বে 2020ৰ টকিঅ' অলিম্পিকত ভাৰত 1টা সোণ 2টা ৰূপ আৰু 4টা ব্ৰঞ্জসহ মুঠ 7টা পদকেৰে 48 সংখ্যক স্থানত আছিল। এইবাৰ অলিম্পিকত আমেৰিকা যুক্তৰাষ্ট্ৰই 40টা সোণৰ পদকসহ মুঠ 126টা পদকেৰে প্ৰথম স্থানত থাকে আৰু এটা চীনে 40টা সোণৰ পদকসহ মুঠ 91টা পদকেৰে দ্বিতীয় স্থানত থকাৰ বিপৰীতে জাপানে 20টা সোণসহ মুঠ 45টা পদকেৰে তৃতীয় আৰু অষ্ট্ৰেলিয়াই 18টা সোণসহ মুঠ 53টা পদকেৰে চতুৰ্থ স্থান দখল কৰিবলৈ সমৰ্থ হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পেৰিছ অলিম্পিকত ভাৰতীয় এথলীটসকলৰ প্ৰদৰ্শনৰ প্ৰশংসা কৰিছে। তেওঁ কয় যে সকলো এথলীটে উৎকৃষ্ট প্ৰদৰ্শন আগবঢ়ালে আৰু তেওঁলোকক লৈ প্ৰতিগৰাকী ভাৰতীয় গৌৰৱান্বিত। সামাজিক মাধ্যম এক্সৰ এটা পোষ্টত শ্ৰীমোদীয়ে উল্লেখ কৰে যে পেৰিছ অলিম্পিকৰ সামৰণিৰ লগে লগে তেওঁ ইয়াত অংশগ্ৰহণ কৰা ভাৰতীয় দলৰ খেলুৱৈকে ধৰি আন সদস্যসকলৰ প্ৰচেষ্টাই প্ৰশংসা কৰে। তেওঁ লগতে খেলুৱৈসকলক অনাগত খেলসমূহৰ বাবেও শুভেচ্ছা জনায়। উল্লেখযোগ্য যে এইবাৰৰ অলিম্পিকত ভাৰতৰ মুঠ 117গৰাকী এথলীটে 16বিধ বিভিন্ন ক্ৰীড়াত অংশগ্ৰহণ কৰিছিল। ৰাষ্ট্ৰপতি শ্ৰী দ্ৰৌপদী মুৰ্মু ফিজি নিউজিলেণ্ড আৰু টিমৰলেষ্ট ভ্ৰমণৰ অন্তত কালি বিয়লি নতুন দিল্লীত উপস্থিত হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 25 আগষ্টত সম্প্ৰচাৰ হ'বলগীয়া আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ বাবে জনসাধাৰণৰ পৰা দিহা পৰামৰ্শ বিচাৰিছে। ৰাজস্থানৰ বিভিন্ন অংশত যোৱা শনিবাৰে